ভাতো নাখায়, তেও ভাতো নাখায়, আমার তাত খাব ইয়াত নাখায়, ইয়াত নাখায়, ভালো আছে, ভালো আছে, ভাল আহি আছো, এতিয়া অ বলা ওয়েলকাম টু মাই চ্যানেল জয়ত জাসিংফা। আজি আমি আলি আই লিগাঙৰ দিনাখন আসুহি টিকরাই চাপরি নাম এডোখর ঠাইত, আর এইজন হচ্ছে গৃহস্থ, গৃহস্থ আমালে যোগাড় করেছে এয়া ছাই মদ আর শুকান গাহরি মাংস। এটা তেখেতে কব কৃষিভিত্তিক উৎসব আলি আই লিগাঙৰ বিষয়ে কিবা এটা কব। নমস্কার, অসমৰ রাইজে তথা ভারতের সকলেই জানে যে মিচিং সকল অসমৰ এজন এখন এটা আমাৰ প্ৰধান জনজাতীয় দ্বিতীয় বৃহৎ জনগোষ্ঠীয় জাতি হয়। আমাৰ হ'ল কি, কৃষিভিত্তিৰ উৎসৱৰ নামত আলি আই লৃগাংটো পালন কৰা হৈছিল। প্ৰতিটো বছৰ ফাগুন, অসমীয়া ফাগুন মাহৰ প্ৰথম বুধবাৰে আলি আই লৃগাং উদযাপন কৰা হয়। সেইটো এটা সম্পূৰ্ণ কৃষিভিত্তিক আৰু মিচিং জাতীয় জনজাতিৰ লোকসকল সম্পূৰ্ণ কৃষিভিত্তিক। সেয়েহে আজি আমি আমি উলহ মালহেৰে আলি আই লৃগাং পাতিবলৈ লৈছোঁ, আৰু আলি আই লৃগাঙত আমাৰ এই বিশিষ্ট মানে আমাৰ বিশিষ্ট অতিথি বুলি ক'ব লাগিব, তেখেতে আমাৰ উপস্থিত হৈছে। আমি আছোঁ এতিয়া চাংঘৰত, এইটো এটা চাংঘৰ আপোনাক দেখুৱাইছোঁ। গাইজ, আজি আলি আই লৃগাং খাওঁতে খাওঁতে গধূলি হ'লগৈ আৰু জুই জ্বলিলে, এতিয়া একদম পাকঘৰত আছোঁ, ভাত পানী খাই হৈ গ'ল, গাহৰি মাটিমাহ আৰু চাই মদে সৈতে ধুনীয়াকৈ খালোঁ। এতিয়া আমি আৰু যাম আৰু তামোল এখন খাবলৈ ৰৈ আছোঁ। চ' গাইজ, মোৰ ভিডিঅ'বোৰ এনেকৈ চাই থাকিবলৈ হ'লে
আপনাদের মো চ্যানেলত যদি আজি প্রথমবার চাইছে তাহলে সাবস্ক্রাইব করব নাপাহরিব, আর যদি ভাল লাগছে তাহলে লাইক এটা করে দিব, আর যদি বেশি ভাল লাগছে তাহলে সাবস্ক্রাইব এটা করে ল। লিগাং খাই বই এতিয়া মথায়ে মথায়ে গৈ আছো, আৰু ইয়াৰপৰা কমেও 9-10 কিলোমিটাৰ যোৱাৰ পিছত গৈ পেলাই মেইন ৰাস্তা পাওঁ, তাৰপিছতে আমাৰ ব্লকটো সামৰিম আৰু দেই। চাৰি জেগামান আছে, এইটো কি কৰিছে? এইটো এই আলি আই দুকা জানিছে, এইটো এনেকে কেলে কৰিছে? আমি দলে মাছটো হবা আহিলো, দলে মাছটো হবা আহিলো, এই টিকরাই চাপৰি, এ টিকরাই চাপৰি ও কমাগাঁও, কমাগাঁও এই ছাতি তলত যে আছে যে মানুহকেইটা, এইখন নৰা চিকাবি উঠাইম, নৰা চিকাবি উঠাইম, ঠিক আছে, থ্যাংক ইউ। ওই কি ডেঞ্জাৰ লিগাঙৰ বিহু মাৰিছো, একদম মনত পৰি গ'ল মোৰ 2008 চনৰ শদিয়াৰ লিগাঙলৈ। কুণ্ডিল নদী পাৰ হৈ যেতিয়া আহিছিলোঁ তাতো মানে এনেকুৱা সময়তে লিগাং কি নাচিছিলোঁ, ঐ
একদম মনত পড়ে গেল, রাস্তা এই নিদিয়ে নাচবই লাগবে আবং খাবই লাগবে। এটা মাইকী মানুষ যেজনী কৈছিল লিখিল নাচিব লাগবে। ভালো হলো আহিবা লিগাল চাবলৈ।